হয় নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ আপোনাক মই মৌচম্বৈশ্য স্বাগতম জনাইছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ সোণাপুৰৰ বাৰঘৰীয়াত আৰু সোণাপুৰৰ বাৰঘৰীয়াত অবৈধভাৱে এটা যি আইচক্ৰীম ফেক্টৰী আচলতে ইয়াত স্থাপন হোৱাৰ অভিযোগ উখাপন হৈছিল আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজৰ জৰিয়তে দৰ্শকসকলক দেখুৱাইছিলোঁ ইয়াত খুব দণ্ডাধীশ উপস্থিত হৈছিল সোণাপুৰ ৰাজচক্ৰৰ বিষয়া উপস্থিত হৈছিলে আৰু বিষয়া উপস্থিত হৈ তন্নতন্নকৈ আচলতে সমূহ নথি পত্ৰ পৰীক্ষা কৰিছিলে আৰু তাৰ পাছতে আজি ঘটনাস্থলীত যি যি আচলতে এই উদ্যোগটো আছে আইচক্ৰীম ফেক্টৰী আছে এই ফেক্টৰীত খাদ্য বিভাগৰ বিষয়া আহি উপস্থিত হৈছে আমি নিশ্চয়কৈ দেখুৱাইছোঁ পৰিৱেশ তেওঁ তন্নতন্নকৈ ইয়াৰ নথি পত্ৰসমূহ পৰীক্ষা কৰি আছে আৰু আপোনাৰ পৰা যদি জানিব খোজোঁ যে এই ফেক্টৰীৰ ক্ষেত্ৰত কিবা লাইচেঞ্চৰ আছিল বা কি নথি পত্ৰ আপুনি লাভ কৰিলে অঁ বৰ্তমান এতিয়ালৈকেতো তেওঁলোকে একো নথি পত্ৰ দেখাব পৰা নাই আমাৰ এফ এছ এছ আই লাইচেঞ্চটো গতিকে মই নাজানো তেওঁলোকে কেনেকৈ তিনি বছৰ চলাইছে বুলি কৈছে তেওঁলোকে গম পাব লাগিছিলে যে আমাৰ ফুডৰ লাইচেঞ্চটো বহুত ইম্পৰ্টেণ্ট ফুডৰ লাইচেঞ্চ নহ'লেতো আপোনাৰ আমাৰ ফুড বিজনেছ কৰিব নোৱাৰে তেওঁলোকে যিকোনো বস্তু মেনুফেকচাৰিং কৰিব নোৱাৰে ঠিক আছে গতিকে চাওঁ এতিয়া কি হয় কি কি পালে কি কি পালে বৰ্তমানটো মই এতিয়া ধৰক তেওঁলোকৰ এতিয়া ডকুমেণ্টছখিনি চেক কৰি আছোঁ বাকী অলপ চাব লাগিব তেওঁলোকৰ প্ৰিমাইচিছটো কেনেকুৱা কি গম পোৱা যাব আৰু চেম্পুল লৈ যাওঁ হ'ব আমাৰ লেবত লেবত গৈ পৰীক্ষা কৰা হ'ব যদি আপোনাৰ বেয়া আহে তেনেহ'লে আপোনাৰ একৰ্ডিংটো আমাৰ এফ এছ আই এক তেওঁলোকক মানে আপোনাৰ ধৰক আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু যোৱাকালি সোণাপুৰ ৰাজচক্ৰৰ বিষয়াগৰাকী দণ্ডাধীশগৰাকী উপস্থিত হৈ কিছু সামগ্ৰী ইয়াৰ পৰা লৈ গৈছিলে ধৰক চকলেট বা আইচক্ৰীম প্ৰস্তুত কৰা সামগ্ৰী লৈ গৈছিলে সেই ক্ষেত্ৰত কি ক'ব অঁ সেইখিনি মই মেডামৰ পৰা লৈ ল'লোঁ সেইখিনি মই এতিয়া লেবত লৈ যাম লেবত লৈ পেলাই ধৰক আপোনাৰ তাতে টেষ্ট হ'ব টেষ্ট হোৱাৰ পিছত যদি বেয়া ৰিজাল্ট আহে তেতিয়া তেওঁলোকৰ এগেইনষ্টত মানে আপোনাৰ একচন লোৱা হ'ব আৰু হয় নিশ্চয়কৈ এয়া আছিলে যি ফুড চেফটি ডিপাৰ্টমেণ্টৰ বিষয়াৰ মন্তব্য এই যি কাৰখানাত আমি নিউজ এইটিনৰ ডিজিটেল পেজত নিউজ এইটিনৰ জৰিয়তে দেখুৱাইছিলোঁ কেনেধৰণৰ আচলতে পৰিৱেশৰ সৃষ্টি হৈছিলে যি এই অবৈধভাৱে চকলেট ফেক্টৰী আছিলে যি ক'ব লাগিব অবৈজ্ঞানিকভাৱে বা অপৰিষ্কাৰ অপৰিচ্ছন্নভাৱে যি প্ৰয়োজনীয় নথি পত্ৰ অবিহনে এই ফেক্টৰী চলাই থকা হৈছিল ইয়াত আইচক্ৰীম প্ৰস্তুত কৰা হৈছিল যি আইচক্ৰীম আচলতে বজাৰত এৰি দিয়া হৈছিল গ্ৰাহকে ক্ৰয় কৰি খাইছিলে কণ কণ শিশুৱে খাইছিলে তাৰ পাছত আচলতে ঘটনাস্থলীত যি দণ্ডাধীশ উপস্থিত হৈ তেওঁ তন্নতন্নকৈ পৰীক্ষা কৰিছিলে আৰু আজি খাদ্য বিভাগৰ লোক উপস্থিত হৈছে আৰু তন্নতন্নকৈ ইয়াৰ পুথি নথি পত্ৰসমূহ পৰীক্ষা কৰিছিল